নমস্কার স্টুডিওত মই দীপানিতা আৰু এই মুহূৰ্তত লৈ আহিছো এটা খবৰ হসৰাসৰ আপুনি মই বজাৰ কৰিবলৈ কলৈ যাও নিশ্চয় কনি ছাগলী মাংস বা যিকোনো ধৰণৰ মাছ মাংস কিনিবলৈ আমি বজাৰ লৈ যাও কিন্তু এইবাৰ আমি আজি কবলৈ ওলাইছো এটা আজব কাণ্ড ৰাজহুৱা হৌচাগাৰতে এইবাৰ বিক্ৰী কৰা হৈছে কনি আৰু ছাগলীৰ মাংস জনাইছো ঈশান নিউজৰ দৰ্শকসকলক এই মুহূৰ্তৰ এই খবৰটি ৰাজহুৱা হৌচাগাৰত আজব কাণ্ড সংঘটিত হৈছে হৌচাগাৰতে এইবাৰ বিক্ৰী কৰা হৈছে কনিৰ লগতে ছাগলী মাংস এক আজব কাণ্ড ইন্দোৰত সংঘটিত হৈছে এই কাণ্ডটি আমি পুনৰবাৰ জনাইছো ৰাজহুৱা শৌচালয় আৰু সেই শৌচালয়তে এইবাৰ বিক্ৰী কৰা হৈছে কনিৰ লগতে ছাগলী মাংস আৰু সুলভ এন জি অ' নামৰ এটা এন জি অ'ই এই কনি মাংসৰ ব্যৱসায় কৰি আছিল এটা ৰাজহুৱা শৌচাগাৰত আৰু তাৰ বাবে ইতিমধ্যে 20,000 টকাতকৈও অধিক জৰিমনা বিহিছে সুলভ এন জি অ'ই ইন্দোৰৰ পৌৰ নিগমৰ ওচৰত পুনৰবাৰ জনাইছো ৰাজহুৱা শৌচাগাৰত এক আজব কাণ্ড সংঘটিত হৈছে শৌচাগাৰতে বিক্ৰী কৰা হৈছে কণীৰ লগতে ছাগলী মাংস আৰু কেইখনমান আলোকচিত্ৰ ঈশান নিউজৰ দৰ্শকসকলে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে এয়াই হৈছে ইন্দোৰৰ এখন ৰাজহুৱা শৌচাগাৰৰ কেইখনমান আলোকচিত্ৰ আৰু সেই আলোকচিত্ৰখনত প্ৰত্যক্ষ কৰিছে কণীৰ লগতে ছাগলী মাংসও বিক্ৰী কৰিছে সুলভ এন জি অ' নামৰ এটা এন জি অ'ই আমি পুনৰবাৰ জনাইছো সচৰাচৰ আমি কণীৰ লগতে বিভিন্ন ধৰণৰ মাছ মাংস কিনিবলৈ বজাৰলৈ যাওঁ কিন্তু এইবাৰ এই কাণ্ড সকলোৰে চকু কপালত তুলিছে আৰু ৰাজহুৱা শৌচাগাৰতে এক আজব কাণ্ড সংঘটিত হৈছে শৌচাগাৰতে বিক্ৰী কৰিছে কণীৰ লগতে ছাগলী মাংস আৰু ইন্দোৰত সংঘটিত হৈছে এই আজব কাণ্ডটি সুলভ এন জি অ' পুনৰবাৰ জনাইছো সুলভ এন জি অ' নামৰ এটা এন জি অ'ই কণীৰ লগতে মাংসও বিক্ৰী কৰিছে এই ৰাজহুৱা শৌচাগাৰতে এয়া কোনো নতুন কথা নহয় ইন্দোৰৰ পৌৰ নিগমৰ অন্তত অধীনত ক্ষমা কৰিব ইন্দোৰৰ পৌৰ নিগমৰ অধীনত পূৰ্বতেও 2017 চনত ৰাজহুৱা শৌচাগাৰত বিক্ৰী কৰা হৈছিল কণীৰ লগতে মাছ মাংস কিন্তু এইবাৰ কণীৰ লগত কেৱল ছাগলী মাংস বিক্ৰী কৰিছে ৰাজহুৱা শৌচাগাৰতে আৰু সুলভ এন জি অ' নামৰ এটা এন জি অ'ই এনেধৰণে ইন্দোৰত এক আজব কাণ্ড সংঘটিত কৰিছে 20,000তকৈও অধিক টকাৰ জৰিমনা বিহিছে এই এন জি অ'টোৱে ইন্দোৰৰ পৌৰ নিগমৰ ওচৰত